ভালো হয় না নয় মানে তোমার ফ্যাক্টরস লাগবে অন দ্যাট বেসিস তুমি জাজমেন্ট করবে সো ফার্স্ট কথা নলেজ ইজ জাস্টিফাইড থ্রু নলেজ টু হল আমার বিলিভ টু আমি জাস্টিফাই কইব লাগিব ঠিক আছে এক মিনিটে এক মিনিট দে এ তুমি উলিয়াই কই আমার ম্যাথস কাজ কাইলে লই কইব না নলেজ পা ওয়াট এভার আই হ্যাভ এই বস্তুটো ডিসেমিনেট করাটো দরকার আজি যদি এই লাইটটো এডিসনে যদি আবিষ্কার নকৰিলে হলে আবিষ্কার কৰিলে কি জানে যে এটুকুৰা লাইট জ্বলে এই যদি অলপ অকল ঘৰতে লগাই কৰিলে হলে ৰাখি নিদিয়ে বোলে মই একদম মোক আছে আছে আৰু কিছুমান আছে এটা আবিষ্কাৰ কৰি ঘৰতে ৰাখি কৰি দিয়া হলে আজি আমি পোহৰত থাকিব নোৱাৰিলে গতিকে বডি অফ নলেজ ইমান নলেজ আছে এইটো ডিসেমিনেট কৰাটো খুবেই দৰকাৰ বুজি পাইছানে প্ৰথম নলেজ মানে কি গম পালা নলেজ হল জাস্টিফাইড থ্রু বিলিভ তুমি এটা বিশ্বাস কৰা সেইটোক যেতিয়া জাস্টিফাই কৰিবা সেইটো নলেজ এটা ৰিচাৰ্চ কি ৰিচাৰ্চ এনসিয়ৰ্স নলেজ ৰিচাৰ্চে নিশ্চিত কৰে জ্ঞান কথাটো বুজি পাইছানে ফাইন্ডিং দা জাস্টিফিকেশন ইন বিলিভ ইজ ৰিচাৰ্চ এই যে জাস্টিফিকেশনটো বিচাৰিবা কেনেকৈ বিচাৰিবা সেইটোৱেই হল ৰিচাৰ্চ তুমি কিবা এটা বিলিভ কৰিছা বিশ্বাস কৰিছা আমাক ভাল বুলি এই ভালটো এস্টাবলিশ কৰিবলে তুমি যিটো প্ৰচেছ কৰিলা যি প্ৰচেছৰ জৰিয়তে কলা যে আমাক ভাল সেইটো হ'ব ৰিচাৰ্চ বুজি পাইছানে গতিকে ফাইণ্ডিং জাষ্টিফিকেশ্যন ইন বিলিভ এটা বিশ্বাসত যেতিয়া তুমি জাষ্টিফিকেশ্যন বিচাৰিবা দেট ইজ ৰিচাৰ্চ তোমালোকৰ মেথছত একেবাৰে পৃথিৱীত যিকোনো ৰিচাৰ্চে ই ৰেচপেক্টিভ অফ ছাবজেক্ট ই ৰেচপেক্টিভ অফ পিপুল ই ৰেচপেক্টিভ অফ কাষ্ট ৰিচাৰ্চ ইজ ছেম কথা গম পাইছানে গতিকে ফাইণ্ডিং দ্য জাষ্টিফিকেশ্যন ইন বিলিভ ইজ ৰিচাৰ্চ আৰু সেই যিটো পাবা জাষ্টিফিকেশ্যন সেইটো তুমি ছচাইটিক দিব লাগে বডি অফ নলেজ সকলোকে বিতৰণ কৰিব লাগে যি পাইছা হোৱাট এভাৰ ইউ গে ইউ শুড ডিছেমিনেট ইট ফৰ দ্য বেটাৰমেণ্ট অফ দ্য ছচাইটি ইজ ইট ক্লিয়াৰ গম পাইছা যদি আজি মোবাইল আৱিষ্কাৰ কৰিছে মোবাইলটো সমাজৰ কাৰণে দি দিছে না কৰোনা ভেকচিন আৱিষ্কাৰ কৰিছে সমাজৰ কাৰণে দি দিছে না কথাটো গম পালা প্ৰতিটো বস্তুৱে পৃথিৱীত নং বডি অফ নলেজলে দি দিব লাগে বুজি পালা গতিকে সেইটো লাইট ৱে অফ ৰিচাৰ্চ তুমি কিবা এটা জানিলা তাক বুজালা এতিয়া আমাৰ দুটা এণ্টাৰপ্ৰেনৰশ্বিপ ৱৰ্কশ্বপ হৈছে লাষ্ট উইমেন চেল জি চি টিউৱে পাতিছে যে হাউ টু ডেভেলপ এল ই ডি বাল্ব আৰু মম সেইটো হ'লগৈ ৱেল এণ্ড গুড আমি ল'ৰা ছোৱালীক কেনেকুৱা শিকালোঁ কথাটো গম পালে মই উদাহৰণ দিছোঁ বডি অফ নলেজ কি ফুটিং ইন টু দ্য বডি অফ নলেজ যেতিয়া শিকিলে মই দেৱজনী ফোন কৰিব পাৰিলোঁ তুমি যিটো শিকালা ল'ৰা ছোৱালীয়ে যি ভালকে শিকিলে তাক নি পেলাই পাঁচজন মানুহ শিকাবলে দিয়া তাৰপিছত লাহে লাহে সেই ল'ৰা ছোৱালীয়ে পাঁচজন মানুহ ছজন মানুহ তাকে তাকে শিকালে শিকোৱাৰ ফলত কি হ'ল যে সেইটো বডি অফ নলেজলে গ'লগে সেই মানুহজনে আকৌ শিকিলে সমাজ তেনেকেহে উপকৃত হ'ব কথাটো গম পালা এতিয়া একুৰিয়ামৰ ট্ৰেইনিং দি থকা হৈছে যি শিকিছে ভালকে সেই আৰু দহজনক শিকাওক এতিয়া জ্ঞান যাত্ৰা বুলি আমি প্ৰগ্ৰেম এটা উলিয়াইছো মূল কি তোমালোকে মোৰ পৰা কিবা এটা শিকিছা সেইটো ঘৰৰ ওচৰৰ ল'ৰা ছোৱালী দুটা শিকোৱাচোন অনুষ্ঠান কৰিব নালাগে এতিয়া স্কুলত এটা আমি ক্লাছ লৈছোঁ সেইটো ৱেল এণ্ড গুড কিন্তু মই এতিয়া নতুনকৈ কি কৰিছোঁ তোমাৰ ঘৰৰ ওচৰৰ ল'ৰা ছোৱালী দুটা আছে তুমি মাতি সিহঁতক যি শিকিছা দিনটোত অকণমান কোৱাগৈ তাৰপিছত মই জীয়তাই ফটো মোৰ ছাৰ্টৰ কাৰণে মই মৰৈ আছোঁ কিন্তু সিহঁতে কৈছে বিৰাট ভাল লাগিলে ছাৰ এনেকৈ শিকায় আৰু ওচৰৰ মানুহখিনিও ওচৰটো তোমালোকৰ ৰেচপেক্টটো বাঢ়িব ডিগনিটিটো বাঢ়িব কথাটো বুজি পাইছানে সেইকাৰণে আমি হোৱাট এভাৰ উই নো উইচ টু ডিছেমিনেট ইট টু দ্য ছচাইটি আমি সমাজক দিব লাগে তুমি মই যোনেই নহওঁ এক্স ৱাই জেড কথাটো বুজি পালা আৰু মাজতে অকণমান হাত হঁহুৱাই দিছোঁ